আজি আমি বিশেষকৈ আমাৰ ট্ৰেডিশ্যনেল স্পৰ্টছৰ ওপৰত আমি জোৰ দিছোঁ। আমি ইতিমধ্যে আপোনালোকে দেখিছে যে টাগ অফ ৱাৰ হৈ আছে, টেকেলি ভঙা খেলা হৈ আছে, আৰু তেনেকুৱা ধৰণৰ আমাৰ যিবোৰ ট্ৰেডিশ্যনেল স্পৰ্টছ আছে সকলোখিনি আমি আজি ইয়াতে মানে উদযাপন কৰিবলৈ ওলাই আছোঁ। আৰু ইয়াৰ লগতে আমাৰ কিছুমান আমাৰ স্কুলে স্কুলে আমাৰ কিছুমান হেৰিবিলাক চলি আছে, আৰু বিশেষকৈ আমি মৰাণৰ যিটো ব্লাইণ্ড স্কুল আছে, ব্লাইণ্ড স্কুলত আমি এটা এছে লিখা এটা কম্পিটিশ্যন এটা অৰ্গেনাইজ কৰিছোঁ এমং দ্য ষ্টুডেণ্টছ। এতিয়ালৈকে প্ৰায় আমাৰ 42,000 প্লাছ আমাৰ এতিয়ালৈকে ইতিমধ্যে হৈ আছে, আপলোড চলি আছে, আৰু হয়তো আমাৰ আৰু বেছি সংখ্যা আৰু বাঢ়িব বুলি আমি ভাবোঁ।